গুড ইভিনিং এভরিওয়ান। আমি কি পঢ়িছিলোঁ? প্ৰেচিডেণ্ট পঢ়ি আছোঁ, নহয়নে? আমি প্ৰেচিডেণ্ট পঢ়ি আছোঁ। অ'কে, ভাৰতৰ ৰাষ্ট্ৰপতিৰ বিষয়ে আমি পঢ়ি আছিলোঁ। অ'কে, চ' আমি ছেশ্যনটো ষ্টাৰ্ট কৰি দিছোঁ। অ'কে, টাইম হৈ গ'ল, আমি ষ্টাৰ্ট কৰিছোঁ। অ'কে, চ' আমি পঢ়ি আছিলোঁ ভাৰতৰ ৰাষ্ট্ৰপতিৰ বিষয়ে, প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ, আমি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ বিষয়ে আমি পঢ়ি আছিলোঁ। কি পঢ়িছিলোঁ আমি? প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, প্ৰেচিডেণ্ট, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। এবাৰ চাই দিবা, চব ঠিকে আছেনে? ভিজিবিলিটি চাই দিয়া, ভিজিবিলিটি চেক কৰা। অ'কে, ন' প্ৰব্লেম। প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, প্ৰেচিডেণ্ট অফ ইণ্ডিয়া পদটো ক'ৰ পৰা আহিছিলে? পদটো ইউ কে গভৰ্ণমেণ্টৰ পৰা অনা হৈছিলে, ঠিক আছে? আৰু আমাৰ পাৰ্ট ফাইভ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, মানে আমি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বিষয়ে পঢ়ি আছোঁ, পাৰ্ট ফাইভ ইউনিয়ন, হয়নে? পাৰ্ট ফাইভৰ বিষয়ে আমি পঢ়ি আছোঁ। আমি কিহৰ বিষয়ে পঢ়ি আছোঁ? পাৰ্ট ফাইভ, পাৰ্ট ফাইভ, যাক ইউনিয়ন বুলি কোৱা হয়, যাক ইউনিয়ন বুলি কোৱা হয়, হয়নে? ই কিমান নম্বৰ আৰ্টিকলৰ পৰা আছে? ই 52 নম্বৰ আৰ্টিকলৰ পৰা 151 নম্বৰ আৰ্টিকললৈকে ই ৰান কৰিছে। চ' ৰাষ্ট্ৰপতি পদটোৰ বিষয়ে কোনটো আৰ্টিকলত উল্লেখ আছে? ৰাষ্ট্ৰপতি পদটোৰ বিষয়ে 52 আৰ্টিকলত মানে উল্লেখ আছে। 52ৰ পৰা ক'লৈকে গৈছে? 61লৈকে গৈছে। 52 আৰ্টিকলত ৰাষ্ট্ৰপতি পদৰ বিষয়ে উল্লেখ আছে, আৰু 61 নম্বৰ আৰ্টিকলত কি আছে? ৰাষ্ট্ৰপতিক কেনেকৈ বিদায় দিব পাৰি, কেনেকৈ ৰাষ্ট্ৰপতিক নিজৰ শাসনৰ পৰা আঁতৰাব পাৰি, তেওঁক যেনেকৈ মহাঅভিযোগ বুলি কোৱা হয়, মহাঅভিযোগৰ দ্বাৰা, মহাঅভিযোগ, অভিযোগটো মানে সাধাৰণ হ'ব নালাগিব, মহাঅভিযোগ হ'ব লাগিব। মহাঅভিযোগ বা ইংলিছত কোৱা হ'ব ইয়াক ইম্পিচমেণ্ট, ঠিক আছে? ইম্পিচমেণ্ট, এই ইম্পিচমেণ্টৰ জৰিয়তে কেনেকৈ এজন ৰাষ্ট্ৰপতিক নিজৰ পদৰ পৰা আঁতৰাব পাৰি, সেই বিষয়ে উল্লেখ আছে। কেই নম্বৰ আৰ্টিকলত উল্লেখ আছে? 62 নম্বৰ আৰ্টিকলত ইয়াৰ বিষয়ে উল্লেখ আছে। চ' এইখিনি আমি এবাৰ চাইছিলোঁ, হয়নে? মই এই ইম্পিচমেণ্টটো আকৌ এবাৰ কৈ দিছোঁ। ইম্পিচমেণ্ট বা মহাঅভিযোগ, ইয়াক কেতিয়া আনিব পাৰি? মই কৈছিলোঁ যে যেতিয়া ৰাষ্ট্ৰপতিয়ে কি কৰিব, যেতিয়া ৰাষ্ট্ৰপতি কি হ'ব, দেশ বিৰোধী কাম কৰিব, বা ৰাষ্ট্ৰপতিয়ে সংবিধান, যেতিয়া ৰাষ্ট্ৰপতিয়ে সংবিধানৰ অৱমাননা কৰিব, সংবিধানৰ কি কৰিব, অৱমাননা কৰিব, তেতিয়া আৰু দুই নম্বৰতে কি কৈছিলোঁ মই, যদি বিদেশী ৰাষ্ট্ৰৰ পক্ষ লয়, ঠিক আছে? যদি বিদেশী ৰাষ্ট্ৰৰ পক্ষ লয় তেতিয়া কি কৰিব, তেতিয়া কি কৰিব, ৰাষ্ট্ৰপতিক আঁতৰাব পাৰিব, ঠিক আছে? তেতিয়া কি কৰিব, ৰাষ্ট্ৰপতিক নিজৰ পদৰ পৰা আঁতৰাব পাৰিব, ঠিক আছে? এই ৰাষ্ট্ৰপতিক কিদৰে, আমাৰ কিদৰে ইম্পিচমেণ্টটো হয়, মই কৈছিলোঁ যে এই ইম্পিচমেণ্টটো হ'বৰ কাৰণে আমাৰ লোকসভা আৰু ৰাজ্যসভা, ঠিক আছে, কি আছিলে আমাৰ লোকসভা আৰু ৰাজ্যসভা, এই ইয়াক সংসদ বুলি কয়। দেশৰ আইন প্ৰণয়নৰ দায়িত্ব ক'ত থাকে, কাৰ হাতত থাকে? পাৰ্লিয়ামেণ্টত থাকে, পাৰ্লিয়ামেণ্ট, ঠিক আছে, পাৰ্লিয়ামেণ্টত থাকে। পাৰ্লিয়ামেণ্টত লোকসভা থাকে আৰু পাৰ্লিয়ামেণ্টত ৰাজ্যসভা থাকে। কি হ'ব, পাৰ্লিয়ামেণ্ট কি হ'ব, ইম্পিচমেণ্ট কি হ'ব, পাৰ্লিয়ামেণ্ট, লোকসভা আৰু ৰাজ্যসভাৰ সংসদৰ দ্বাৰা আহিব, ঠিক আছে? যেতিয়া পাৰ্লিয়ামেণ্টত কি হ'ব, এই ৰাষ্ট্ৰপতিক যিকোনো এটা অভিযোগৰ ক্ষেত্ৰত যদি প্ৰেচিডেণ্টজনক আঁতৰ কৰিব খোজা হয়, ইম্পিচমেণ্ট মানে মহাঅভিযোগৰ দ্বাৰা তেওঁ শাসনৰ পৰা আঁতৰাব বিচৰা হয়, তেতিয়া কি কৰিব লাগিব, এটা প্ৰস্তাৱ জাৰি কৰিব লাগিব, হয় নাই? এটা প্ৰস্তাৱ জাৰি কৰিব লাগিব, আৰু সেই প্ৰস্তাৱটো কি হ'ব লাগিব, আৰু সেই প্ৰস্তাৱটো কি হ'ব লাগিব, চাৰি ভাগৰ এক অংশ অৰ্থাৎ 25%, 25% মেম্বাৰে তাক কি কৰিব লাগিব, প্ৰস্তাৱটো কি কৰিব লাগিব, তেওঁলোকে সন্মতি দিব লাগিব। এতিয়া কথা হ'ল যে এই প্ৰস্তাৱটো কোনখন সদনৰ পৰা আহিব, ই ৰাজ্যসভাৰ পৰা আহিব নে লোকসভাৰ পৰা আহিব, এইটো কোনো কথা নাই যে যিকোনো এখন সদনৰ পৰাই, লোকসভাৰ পৰা বা ৰাজ্যসভা, যিকোনো এখন সদনৰ পৰাই ৰাষ্ট্ৰপতি ইম্পিচমেণ্টৰ কাৰণে যিখন আবেদন, সেই আবেদনখন কি হ'ব লাগিব, পাছ হ'ব লাগিব। এতিয়া দুই এজন মানুহে এই মহাঅভিযোগ আনিব পাৰিব নেকি? নোৱাৰে। সেইকাৰণে ইয়াক কি কৰা হৈছে, যে ইয়াক কৰা হৈছে যে লোকসভা বা ৰাজ্যসভাৰ চাৰি ভাগৰ এক অংশ সদস্যই
তেও আবেদনখন তেও ইমপিচমেন্টৰ কাৰণে কৰা আবেদনখন পাস কৰি পঠাব লাগিব, ঠিক আছে? এই এই আবেদনখন এতিয়ালৈকে গৃহীত নাই হোৱা, এই আবেদনখন পাস কৰি পঠাবৰ কাৰণে ইমান শতাংশ মানুহৰ ভোট লাগিব। সংবিধানত কেতিয়াও আমাৰ এই পাৰ্চেণ্টেজৰ কথা উল্লেখ নাই, জাষ্ট আমাৰ ফ্ৰেকশ্যনেলত আছে, কিন্তু মই পাৰ্চেণ্টেজৰ কথা কৈছোঁ যাতে আমি সকলোৱে ভালদৰে বুজি পাওঁ। কোনখন সদনৰ পৰা ৰাষ্ট্ৰপতিৰ এই ইমপিচমেণ্ট বা মহাঅভিযোগ প্ৰক্ৰিয়া আৰম্ভ হ'ব? মহাঅভিযোগ প্ৰক্ৰিয়া যিকোনো এটা সদন, লোকসভা বা ৰাজ্যসভা, যিকোনো এটা সদনৰ পৰাই আৰম্ভ হ'ব পাৰিব, ঠিক আছে? এতিয়া এই বিধানসভা, এই বিধানসভাই পাৰিবনে, বিধানসভাই পাৰিবনে ভাগ ল'ব? বিধানসভাই কেতিয়াও এই ইমপিচমেণ্টত ভাগ ল'ব নোৱাৰে, বিধানসভাই কি কৰিব নোৱাৰে, ভাগ ল'ব নোৱাৰে, ঠিক আছে? ছেকেণ্ড আমাৰ পইণ্টটো হ'ল যে এই এংলো ইণ্ডিয়ান যিবোৰ আছে, এংলো ইণ্ডিয়ান আৰু এংলো ইণ্ডিয়ান আৰু যিবিলাক নমিনেটেড পাৰ্চন, যিবিলাক প্ৰেচিডেণ্টে নমিনেট কৰে, এই নমিনেটেড পাৰ্চনে ভাগ ল'ব পাৰিবনে? এই নমিনেটেড পাৰ্চনেও ভাগ ল'ব পাৰিব আৰু এংলো ইণ্ডিয়ানেও ভাগ ল'ব পাৰিব, কিন্তু বিধানসভাৰ সদস্যই ভাগ ল'ব নোৱাৰে, ঠিক আছে? আৰু লোকসভা বা ৰাজ্যসভা যিকোনো এখন সদনৰ সদস্যই এক চতুৰ্থাংশ ভোটেৰে, এক চতুৰ্থাংশ সন্মতিক্ৰমে এই প্ৰস্তাৱটো পাৰ হৈ আহিব। এতিয়া গৃহীত হ'ব লাগিব, এই প্ৰস্তাৱটো পাৰ হৈ আহিলেই নহ'ব, প্ৰস্তাৱটো গৃহীত হ'ব লাগিব। প্ৰস্তাৱটো গৃহীত হ'বৰ কাৰণে এইটো কি আছিলে, এখন এখন জাননী যে আমি ৰাষ্ট্ৰপতি মানে ইম্পিচমেণ্টৰ কাৰণে নামটো দিছোঁ যে আমি ইম্পিচমেণ্ট কৰিব খোজোঁ, এই কথাটো পাছ হওঁতেই 1/4 লাগিব। আৰু এইটো যেতিয়া সদনত পাছ হ'ব লাগিব, গৃহীত হ'ব লাগিব এই কথাটো, এতিয়া লাগিব কিমান জানেনে, তেতিয়া লাগিব 2/3, তাৰমানে 2/3, তাৰমানে 66% ভোটৰ দৰকাৰ হ'ব। এই ইম্পিচমেণ্টৰ প্ৰক্ৰিয়া যদি লোকসভাত আৰম্ভ হয়, তাৰ সদনৰ পৰা ইমানতে আৰম্ভণি হ'ব আৰু 2/3 ভোটৰ দ্বাৰা কি হ'ব, এই প্ৰস্তাৱটো গৃহীত হ'ব, ঠিক আছে? এতিয়া এই প্ৰস্তাৱটো গৃহীত হোৱাৰ লগে লগে কি ৰাষ্ট্ৰপতি ইম্পিচমেণ্ট হৈ যাব নেকি? নহয়, ৰাষ্ট্ৰপতি ইম্পিচমেণ্ট হ'বলৈ এই দুয়োটা সদনৰ দৰকাৰ আছে, ঠিক আছে? এই দুয়োটা সদনৰ যেতিয়া দৰকাৰ হ'ব, লোকসভাৰ পৰা যেতিয়া পাছ হ'ব, লোকসভাৰ পৰা পাছ হৈ পেলাই ইয়াক ৰাজ্যসভালৈ পঠাই দিয়া হ'ব। আৰু যেতিয়া ৰাজ্যসভালৈ এই প্ৰস্তাৱটো পঠাব, এই ইম্পিচমেণ্ট প্ৰচেছটো পাছ কৰি পেলাই ৰাজ্যসভালৈ পঠাই দিয়া হ'ব, তেতিয়া এই 14 দিনৰ আগতে, লোকসভাৰ পৰা পাছ হোৱাৰ 14 দিনৰ ভিতৰত কি কৰিব লাগিব, তাৰমানে ৰাজ্যসভালৈ পঠোৱাৰ 14 দিনৰ আগত ৰাষ্ট্ৰপতিক জনাই দিব লাগিব যে আপোনাৰ এগেইনষ্টত ইম্পিচমেণ্টৰ প্ৰস্তাৱ গৃহীত কৰা হৈছে আৰু আপুনি ৰেডি হৈ থাকিব লাগে যে আপুনি আৰু লোকসভালৈ আহিব নালাগে। আপুনি যি এতিয়া ক'ব লগা আছে, আপোনাৰ বিষয়ে যি ক'ব লগা আছে, সেয়া আপুনি ৰাজ্যসভাত ক'ব লাগিব। তাৰমানে যদি লোকসভাত আৰম্ভ হয় তেতিয়া ৰাজ্যসভালৈ গুচি যাব, আৰু যদি ৰাজ্যসভাত আৰম্ভ হয় তাতো 1/4 কি কৰিব লাগিব, তাতো 1/4 কি কৰিব লাগিব, তাতো 1/4 প্ৰস্তাৱটো আৰম্ভণি কৰিব লাগিব, এই প্ৰস্তাৱটো কৰিব লাগিব, আৰম্ভণি কৰিব লাগিব, আৰু 2/3 মানুহে ইয়াতো 66% কি কৰিব লাগিব, প্ৰস্তাৱটো গৃহীত কৰিব লাগিব। তেতিয়াহে ইখন সদনৰ পৰা সিখন সদনলৈ কি যাব, এই ৰাষ্ট্ৰপতি ইম্পিচমেণ্টৰ প্ৰচেছটো যাব, ঠিক আছে? একো দিগদাৰ নাই। তাৰমানে এখন চৰকাৰ গঠন কৰিবলৈ কিমান দৰকাৰ, চৰকাৰ এখন গঠন কৰিবলৈ কিমান ভোটৰ দৰকাৰ, চৰকাৰ এখন গঠন কৰিবলৈ 50% ভোটৰ দৰকাৰ, মানে 50% সন্মতি দৰকাৰ। আৰু এখন চৰকাৰৰ হাতত এই MLA MP মিলাই পেলাই কি হ'ব, মানে এই লোকসভা আৰু ৰাজ্যসভাৰ সদন মিলাই 50% তেওঁলোকৰ হাতত থাকিব লাগিব। 50% থাকিলে চৰকাৰ গঠন হ'ব, তাৰমানে 50% তেওঁলোকৰ আছে, কিন্তু যিকোনো এখন চৰকাৰে তেওঁলোকে ৰাষ্ট্ৰপতি এজনক নিজৰ পাৰ্টিৰ দ্বাৰাই আঁতৰাব নোৱাৰে, কাৰণ তেওঁলোকৰ হাতত 50% কেপাচিটি আছে। কিন্তু লাগিব কিমান, 2/3, 66% লাগিব, তাৰমানে বিৰোধীৰো, যিটো গভৰ্ণমেণ্ট থাকিব সেই গভৰ্ণমেণ্টৰ লগতে কি লাগিব, বিৰোধীৰো, মানে যিটো বিৰোধী পাৰ্টি হয় সেই বিৰোধীৰো সন্মতি লাগিব। যেতিয়া বিৰোধীয়ে কেতিয়াওতো ভুল কথাত কেতিয়াওতো ভোট নিদিয়ে, ভুল কথাটো কেতিয়াও ৰাষ্ট্ৰপতিক আঁতৰাবলৈ আগবাঢ়ি নাহে, তেওঁলোকেও কথাটো যদি সঁচা হয় তেওঁলোকে ভোট দিব, ভোট কৰি পেলাই মানে প্ৰস্তাৱ গৃহীত কৰিব, আৰু প্ৰস্তাৱ গৃহীত হোৱাৰ লগে লগে ৰাষ্ট্ৰপতি কি হ'ব, ইম্পিচমেণ্ট হৈ যাব। আৰু এই ৰাষ্ট্ৰপতি ইম্পিচমেণ্ট কৰাটো ইমান সহজ কথাও নহয়, ঠিক আছে? দেশত, আমাৰ ভাৰতত এতিয়ালৈকে এবাৰো ইম্পিচমেণ্ট হোৱা নাই, এবাৰো কোনো এজন ৰাষ্ট্ৰপতি ইম্পিচমেণ্ট বা মহা অভিযোগৰ দ্বাৰাই আঁতৰাই দিয়া হোৱা নাই। চ' ইম্পিচমেণ্ট প্ৰচেছৰ বিষয়ে আমাৰ আৰু কিবা ক'ব লগা আছে নেকি, কিবা ডাউট আছে নেকি ইম্পিচমেণ্টত? কণ্ডিশ্যন আছিলে, নেক্সট ক্লাছটো চাই দিয়া, মানে আগৰ ক্লাছটো চাই দিয়া, আগৰ প্ৰিভিয়াছ ক্লাছটো চাই দিয়া, গম পাই যাবা।
দুবার নির্বাচন হওয়া পাৰিব। মই কৈ আছো, মই সেই কথা কৈ আছো, ইম্পিচমেন্ট হওয়া মানুহ এজন দুবার নির্বাচন হওয়া পাৰিব নাই পাৰিব, কারণ কিয়, তেও সংবিধানের আর্টিকলত আমার কোৱা আছে যে কি হব পাৰিব, তেও দুবার নির্বাচন হওয়া পাৰিব, তার মানে তেও দুবার নির্বাচন খেলি পাৰিব নাই। 57 আর্টিকলত আমার উল্লেখ আছে যে এজন কি এজন রাষ্ট্রপতি দুবার হওয়া পাৰিব, তো এবার ইম্পিচমেন্ট হলেও তেও আকৌ এবার কি কৰিব পাৰিব, মানে ইলেকশন খেলিব পাৰিব আৰু রাষ্ট্রপতি হব পাৰিব। চৌধ দিন মানে এই লোকসভাত যদি গৃহীত হয়, লোকসভাত যদি গৃহীত হয় প্রস্তাব, যদি দুই তৃতীয়াংশ ভোটেরে যদি লোকসভাত প্রস্তাবটা গৃহীত হয় তেতিয়া এই রাজ্যসভালে যাব, ই কত যাব, এই রাজ্যসভালে যাব, আর এই রাজ্যসভালে যার চৌধ দিনের আগতে এই বিষয়ে কাক কব লাগিব, রাষ্ট্রপতি কব লাগিব যে আপনি আর লোকসভার মানে কি লোকসভাত আপনার এগেনস্টত মানে ইম্পিচমেন্ট পাশ হয়ে গেছে, এটি আপনি যদি আপনার বিষয়ে কিনা কবলে আছে আপনি রাজ্যসভাত গিয়ে কব লাগিব। সো তেতিয়া কি হব, প্রেসিডেন্টে কি করব, কেদিনমান সময় পাব আর সেই সময়টা লৈ পেলাই নিজকে প্রস্তুত করে পাব যে মো কিয় কিয় এই কাম করেছিল, কি ভুল আসে, ভুলখিন সচা নে মিছা, সেই কথাখিন গিয়ে যিকো একটা সদনত কব পাৰিব, যদি সদন সেকেন্ড টাইমলে মানে প্রস্তাবটা সেকেন্ড টাইমত যায় সেই সদনত গিয়ে নিজের বিষয়ে কব পাৰিব, নিজের অথরিটি হায়ার অফিসিয়ালস লই আহিও কব পাৰিব, ঠিক আছে। কথাবিলাক যদি রাজ্যসভায় বা লোকসভায় গম পায় যে কথাবোৰ এগেইনস্টত লগোৱা যা এলিগেশন লগাইছিলে সেইবিল মিছা হয়, তেতিয়া কি হব, ইয়াত বা তাত কি হব, প্রস্তাবটো গৃহীত নহব, তার মানে ইম্পিচমেন্টটো কন্টিনিউ নহব, ইম্পিচমেন্টটো মানে পাস নহব, তেতিয়া কি হব, রাষ্ট্রপতি পদতে থাকিব, কোনেও আঁতৰাব নোৱাৰিব, ঠিক আছে। কিন্তু নিজের বিষয়ে প্রমাণখিনি দিব পাৰিব লাগিব যে এইখিনি কাম করা নাই, ঠিক আছে, কারণে যাতে একো হেৰি কৰিব নোৱাৰে, তেতিয়া প্রেসিডেন্টৰ অকমান দম আহি যাব, তেতিয়া প্রেসিডেন্টৰ পাওয়ার আহি যাব, যেতিয়া আকৌ ঘূৰাই পাব ন পাওয়ার যে ঠেংগত মই বাচি গলো, তেতিয়া চাই লব সবকে, আহ এতিয়া মোৰ চলে আহ চাই লব, কি ইউজ কৰিব, এটা ভাল এটা পাওয়ার দিছে, পকেট ভেটো, ঠিক আছে, পকেট ভেটো কি হয়, পকেট ভেটোর বিষয়ে আমি যেটা ভেটো পাওয়ার পড়িম, প্রেসিডেন্টক ভেটো পাওয়ার পড়িম, তেতিয়া গম পাম যে এই পকেট ভেটো মানে হল কি কৰিব পাৰে, বিল এখন যেতিয়া যেতিয়া আইনলৈ রূপান্তর হব লাগিব সেই বিলখন প্রেসিডেন্টৰ সহি লাগিব, তেতিয়া প্রেসিডেন্টে সেই বিলখন নিজৰ ওচৰত থৈ দিব পাৰিব, সেই বিষয়ে আমি পিছত পড়িম, একো বিলে পাস কৰি নিদিব, ঠিক আছে। দুবার নির্বাচন হওয়াতে মই কলো অলরেডি, ওকে না আমি সাম 62 নম্বর আর্টিকল 62 আছে যে ভেকেন্সি ইন দা প্রেসিডেন্ট অফিস প্রেসিডেন্ট অফিসত কেতিয়া ভেকেন্সি উলাই, ঠিক আছে, প্রেসিডেন্ট অফিসত কেতিয়া ভেকেন্সি উলাই মানে রাষ্ট্রপতির পদটো কেতিয়া খালি হয় আর কোনোবা এপ্লাই কৰিব পাৰিব নে, মই কৈছিলোঁ যে কি কি লাগিব আগৰ ক্লাছত কোৱা আছে, হয়নে, সেইকাৰণে সকলোৱে নোৱাৰে প্ৰেচিডেণ্টৰ পষ্টটো এপ্লাই কৰিব, সকলোৱে নোৱাৰে। চ' ভেকেঞ্চি ইন দা প্ৰেচিডেণ্ট অফিচ, কেতিয়ানো প্ৰেচিডেণ্টৰ অফিচ কেতিয়া খালী হয়, কেতিয়া ভেকেঞ্চি কেতিয়া খালী হয়, এক নম্বৰতে আহি গ'ল, তেওঁ কি হয় যদি কাৰ্যকাল শেষ হয়, তেওঁ যদি কি হয় কাৰ্যকাল পিৰিয়ড শেষ হয়, ঠিক আছে, তেওঁ যদি পিৰিয়ড শেষ হয়, পিৰিয়ড কিমান থাকে, 5 ইয়াৰ্চ থাকিব, তেওঁ যদি পিৰিয়ড শেষ হয়, ঠিক আছে, যদি কার্যকাল শেষ হয়, ঠিক আছে, কার্যকাল যেটা শেষ হব আর কার্যকাল শেষ হওয়ার পাছত কার্যকাল থাকে কি 5 ইয়ার্স কার্যকাল শেষ হওয়ার পাছত পদটো খালি হয়ে যাব, হয় নাই, সেই সময় কি হব, ভেকেন্সি ওলাব, কত ওলাব, প্রেসিডেন্টর অফিসত ভেকেন্সি ওলাব, কিন্তু সেই আর একটা নিয়ম আছে যে প্রেসিডেন্টর অফিস যেটা ভেকেন্ট হব কিন্তু 6 মান্থসর ভিতর কি হয়ে যাব, নির্বাচন হয়ে যাব, নতুন প্রেসিডেন্টর নির্বাচন হয়ে যাব, যদিহে কিবা ক্ষেত্র অকমান অসুবিধা হয়, সেই আহিবলগীয়া প্রেসিডেন্টজন যদি আহাত অলপ পলম হয়, এতিয়া সেই প্রেসিডেন্টক রিটায়ারমেন্ট হওয়ার পাছতো সেই নতুনজনে জয়েন নকরালেকে থাকিব পাৰিব, ঠিক আছে, থাকিব পাৰিব, 6 মান্থত কি হব লাগিব, নির্বাচন হবই লাগিব, হয়ে গেল। 2 নম্বরত আহিলে যদি মৃত্যু হয় বা যদি রেজিগনেশন দিয়ে, যদি কি কয় রেজিগনেশন দিয়ে, যদি রেজিগনেশন দিয়ে, যদি মানে ত্যাগপত্র দিয়ে বা পদত্যাগ করে, যদি পদত্যাগ করে তেতিয়া কি হব, সাডেনলি ভেকেন্ট হয়ে যাব, ধরো রাতেপা শুই উঠিছে প্রেসিডেন্টে, শুই উঠি পেলাই কাগজ এখন লিখিছে যে আজির পর মানে চাকরি নকো, দিলে প্রেসিডেন্টে
ভেকেণ্ট হৈ গ'ল, হয়নে? তেনেকৈ ভেকেণ্ট হ'লে কি হ'ব, দিগদাৰ হ'ব, হয় নাই? সেই সময়ত সেই কাৰ্য চাব কোনে? সেই কাৰ্য চাব এতিয়া ভাইচ প্ৰেচিডেণ্টে, ঠিক আছে? অ'কে, ত্যাগ পত্ৰ দিয়ে। যদি তেওঁ মৃত্যুবৰণ কৰে বাই হিজ ডেথ, কি হ'ব, বাই হিজ ডেথ, তেওঁ যদি মৃত্যুবৰণ কৰে, তেওঁ যদি মৃত্যু হৈ যায়, তেতিয়া কি হ'ব, তেতিয়া কি হ'ব, তেওঁ পোষ্টটো কি হ'ব, খালী হ'ব, হয় নাই? তেওঁ পোষ্টটো খালী হ'ব, ঠিক আছে? যদি তেওঁ ঢুকাই যায়, তেওঁ যদি গা বেয়া হয়, তেওঁ পোষ্টটো খালী হ'ব। চাৰি নম্বৰ, তেওঁ যদি ইম্পিচমেণ্ট কৰে, ইম্পিচমেণ্ট প্ৰচেছৰ দ্বাৰা তেওঁ যদি হয়, তেওঁ যদি মহাঅভিযোগৰ দ্বাৰা আঁতৰাই দিয়া হয়, মহাঅভিযোগৰ দ্বাৰা যদি আঁতৰাই দিয়া হয়, তেতিয়া পোষ্টটো খালী হ'ব, হয় নাই? আৰু তেওঁ যদি ইলেকশ্যন যদি ভইড বুলি কোৱা হয়, তাৰমানে ইলেকশ্যন যদি তেওঁ ইলেকশ্যন যদি কি হয়, ভইড হয়, তাৰমানে ইনভেলিড হয়, যদি ইলেকশ্যনটো তেওঁ ইনভেলিড, তাৰমানে কি ইলেকশ্যন ইনভেলিড, মই কৈ আছোঁ। ফাৰ্ষ্ট পইণ্টটো হৈ গ'ল, তেওঁ যদি টেনিয়ৰ যদি শেষ হয়, তেওঁ যদি কাৰ্যকাল শেষ হয়, তেতিয়াও প্ৰেচিডেণ্টৰ পোষ্টটো খালী হ'ব পাৰে। ছেকেণ্ডলি মোক ক'ল, তেওঁ যদি বাই ৰেজিগনেশ্যন, তেওঁ যদি পদত্যাগ কৰে, তেওঁ যদি আৰু পোষ্টটো দায়িত্বটো ল'বলৈ মন নাযায়, ঠিক আছে? থাৰ্ডটো আহিলে, তেওঁ ডেথ হৈ যায়। আৰু চাৰি নম্বৰ, যদি ইম্পিচমেণ্ট হয়, মহাঅভিযোগৰ দ্বাৰা আঁতৰাই দিয়া হয়, তেতিয়াও খালী হ'ব পাৰে। আৰু পাঁচ নম্বৰত আছে, ইলেকশ্যন যদি ইনভেলিড হয়, তাৰমানে কি ইলেকশ্যন ইনভেলিড হোৱা মানে কি, ইলেকশ্যন ইনভেলিড হোৱা মানে হ'ল, ছাপ'জ ধৰি লোৱা প্ৰেচিডেণ্টৰ কাৰণে কি হ'ব লাগে, প্ৰেচিডেণ্টৰ ইলেকশ্যন খেলিবৰ কাৰণে তেওঁৰ বয়স কিমান হ'ব লাগে, 35 ইয়াৰ্ছ হ'ব লাগে, তেওঁ বয়স 35 ইয়াৰ্ছ হ'ব লাগিব, হয় নাই? যদি তেওঁ কিবা দুই নম্বৰ কৰি কাগজ বেলেগকৈ বনাই আনি, হয় নাই, বেলেগ ধৰণে কাগজ বনাই আনি, যদি তেওঁ 34 ইয়াৰ্ছৰ হয় একচুৱেলি, কিন্তু তেওঁ কাগজত ভুল কাগজ বনাই আনি, মিছা কাগজ বনাই, যদি তেওঁ 35 ইয়াৰ্ছ বুলি দেখুৱাই ইলেকশ্যন খেলিলে, ঠিক আছে, তেওঁ ইলেকশ্যন জিকিলে, তেওঁ ৰাষ্ট্ৰপতি যেনিবা ইলেকশ্যন হৈ গ'ল 2020 চনত, তেওঁ ইলেকশ্যনত জিকিলে, তেওঁ থাকিব লাগে 2025 চনলৈকে, কিন্তু তেওঁ কাৰ্যকাল চলাই আছে 2022 চনলৈকে, কিন্তু 2022 চনত ধৰা পৰিলে যে তেওঁ কাগজবিলাক ভুল আছিলে, তেওঁ ৰাষ্ট্ৰপতি কামত যে আছিলে ইমান দিনে, তেওঁ ভুল ধৰণে আছিলে, কাৰণ তেওঁ ইলেকশ্যনটো ভুল আছিলে, তেওঁ মানে কি মিছা কাগজ পত্ৰ দি পেলাই তেওঁ কি হৈছিলে, ৰাষ্ট্ৰপতিৰ পদ অধিষ্ঠিত হৈছিলে। এই 22 চনত যদি ধৰা পৰে, তেওঁ তেতিয়া কি হ'ব, তেওঁক সেই বস্তুৰ পৰা আঁতৰাই দিয়া হ'ব, হৈ গ'ল? আকৌ নতুন আহিব, ঠিক আছে, আকৌ নতুন ইলেকশ্যন হ'ব লাগিব, কেতিয়া, 6 মাহৰ ভিতৰত নতুনকৈ ইলেকশ্যন হ'ব লাগিব। এতিয়া কথা হ'ল যে 2020 চনৰ পৰা 2022 চনলৈকে এই ইমান বছৰ, দুবছৰ তেওঁতো বহুতখিনি আইনত চাইন কৰিলে, তেওঁ বহুতখিনি বিলত চহী কৰিলে, সেই বিলসমূহ ভেলিড হ'বনে ইনভেলিড হ'ব পাৰোঁ, তেওঁ কৰা আইনবিলাক বা তেওঁ কৰা চহীবিলাক ইনভেলিড হ'বনে ভেলিড হ'ব পাৰোঁ, তেওঁ কৰা চহীবিলাক কি হ'ব, ভেলিড হ'ব, গুড, তেওঁ কৰা চহীবিলাক ভেলিড হ'ব, কাৰণ কি এইবিলাক যে চহী কৰিছে, তেওঁ নিজে কৰিছে নেকি, তেওঁ নিজে নাই কৰা, এইবিলাক কি হয়, তেওঁ কাৰ ওপৰত আছে, তেওঁৰ ওপৰত কোন আছে, তেওঁ হ'ব পাৰে, তেওঁ এজন ফাৰ্ষ্ট চিটিজেন হ'ব পাৰে, হি ইজ ফাৰ্ষ্ট চিটিজেন হ'ব পাৰে, কিন্তু তেওঁ কাৰ আণ্ডাৰত থাকিব লাগিব, তেওঁ মন্ত্ৰীমণ্ডলী মানে কি মিনিষ্ট্ৰী, কাৰ মিনিষ্ট্ৰী, প্ৰাইম মিনিষ্টাৰে কৰিব, প্ৰাইম মিনিষ্টাৰে যিটো তেওঁক ক'ব, তেওঁ সেইটোৱে চিগনেচাৰ কৰিব, প্ৰাইম মিনিষ্টাৰ এণ্ড হিজ টিম, তেওঁলোকে গোটেই প্ৰপাৰলি ডকুমেণ্টটো বনাব, প্ৰপাৰলি ডকুমেণ্টটো বনাই পেলাইহে প্ৰেচিডেণ্টৰ ওচৰলৈ পঠাব যে আপুনি জাষ্ট চাইনটো কৰি দিওঁ, ঠিক আছে? সেইকাৰণে চাইনটো কি হয়, ভেলিড হ'ব, কাৰণ তেওঁ ইচ্ছাত চাইনটো হোৱা নাই, ঠিক আছে? তেওঁ মানে কি এই প্ৰাইম মিনিষ্টাৰৰ আণ্ডাৰতহে চাইনটো হৈছে, হ'ব? সবরে বুঝি পাইছা না, সবাই বুঝি পাইছা? হিস্ট্রি ক্লাস আজি নহলে, নেট নাই। ওকে, এতিয়া আমার প্রেসিডেন্ট অফ পাওয়ার বিলাক বহুত পিছৰ আর্টিকললে আছে, ঠিক আছে? প্রেসিডেন্ট অফ পাওয়ার বিলাক কলে আছে, বহুত পিছৰ আর্টিকললে আছে। এতিয়া আমি পিছৰ আর্টিকললে থকা কারণে আমি সেইখিনি কৰিম, একেলগে পঢ়ি লম, কাৰণ প্ৰেচিডেণ্টৰ পাৰ্টটোতে আমি প্ৰেচিডেণ্টৰ বিষয়ে শেষ কৰি ল'ম, তাৰপৰা আমি ভাইচ প্ৰেচিডেণ্টলৈ যাম। 63 আৰ্টিকলৰ পৰা কি আছে, ভাইচ প্ৰেচিডেণ্ট আছে, কিন্তু তাৰ পিছত যিখিনি প্ৰেচিডেণ্টৰ পাৱাৰ্ছ এণ্ড ফাংচন আছে, আমি পাৱাৰ্ছ এণ্ড ফাংচনখিনিৰ বিষয়েও অলপ আগতে কথা পাতি লওঁ, যাতে প্ৰেচিডেণ্টৰ চেপ্টাৰটো আমি কমপ্লিটকৈ ক্ল'জ কৰি দিম ইয়াতে। তাৰপৰা আমি যাম ভাইচ প্ৰেচিডেণ্টৰ ওচৰলৈ গুচি যাম, ঠিক আছে? চ' এতিয়া আমি চাম পাৱাৰ্ছ এণ্ড ফাংচনছ অফ প্ৰেচিডেণ্ট, কি মানে ভাৰতৰ ৰাষ্ট্ৰপতি পাৱাৰ্ছ এণ্ড ফাংচন কি হ'ব পাৰে, powers and functions of Indian president, ঠিক আছে?
তেওঁলোকৰ ডিপ্ল'মেটিক পাছপৰ্ট থাকে, হা, ডিপ্ল'মেটিক পাছপৰ্ট থাকে। পাৱাৰচন ফাংচন অফ ইণ্ডিয়ান প্ৰেচিডেণ্ট। চ' ইণ্ডিয়ান প্ৰেচিডেণ্ট এজনৰ কিমানখিনি পাৱাৰ থাকে আমি ভাবিছোঁ যে তেওঁ মানে কি মিনিষ্ট্ৰী আণ্ডাৰত থাকে, তেওঁ প্ৰাইম মিনিষ্টাৰে কামটো কৰিব দিয়ে, তেওঁ কৰে, আমি সেইটো ভাবি আছোঁ, কিন্তু নহয়। দেশৰ সৰ্বোচ্চ নাগৰিকজনৰ ভালেমান পাৱাৰ থাকে, দেশৰ সৰ্বোচ্চ নাগৰিক যিহেতু তেওঁ, হয় নাই, তেওঁ ভালেমান পাৱাৰ থাকে। সেই পাৱাৰ এণ্ড ফাংচনখিনি আমি চাওঁ। প্ৰথমতে তেওঁ পাৱাৰ থাকিব কাৰ্যকৰী শক্তি, কি থাকিব, কাৰ্যকৰী, কাৰ্যকৰী শক্তি। কাৰ্যকৰী শক্তি মানে কি হ'ব, এক্সিকিউটিভ পাৱাৰ। এই এক্সিকিউটিভ পাৱাৰ মানে কি হ'ব, কাৰ্যকৰী শক্তিত কি সোমাব, কাৰ্যকৰী শক্তিত সোমাব তেওঁ এপইণ্টমেণ্ট কৰিব। কাৰণ দেশৰ এক নম্বৰতে কাৰ্যকৰী শক্তিৰ মূল মানুহজনে হ'ল প্ৰেচিডেণ্ট। চ' তেওঁ ইমানখিনি ছিগনেচাৰ বা ইমানখিনি কাম কৰিব নোৱাৰাৰ জহত তেওঁ কি কৰিব পাৰিব, তেওঁ ইমানখিনি কাম কৰিব নোৱাৰে, সেইকাৰণে তেওঁ কিছুমান এপইণ্টমেণ্ট দিব। যেনেকৈ প্ৰাইম মিনিষ্টাৰ এপইণ্টমেণ্ট তেওঁ দিলে, হয় নাই, গভৰ্ণৰ এপইণ্টমেণ্ট তেওঁ দিলে, CAG, IAS অফিচাৰ্ছ, IPS অফিচাৰ্ছ। চ' তেওঁলোকে কি কৰে, কিছুমান ব্ৰাঞ্চ বা কিছুমান ডিপাৰ্টমেণ্টক এপইণ্টমেণ্ট কৰে ৰাষ্ট্ৰপতিয়ে, যাতে তেওঁ কিছুমান কাম কমি যায় আৰু তেওঁলোকে সেই কামখিনি কাৰ্যকৰী কৰিব পাৰে, ঠিক আছে। চ' এক নম্বৰ পাৱাৰ হ'ল কাৰ, ৰাষ্ট্ৰপতি এক নম্বৰ পাৱাৰ হ'ল কাৰ্যকৰী শক্তি। তেওঁ কি কৰে, এক্সিকিউটিভ কৰিব পাৰে, তেওঁ হাততে এক নম্বৰতে এক্সিকিউটিভ পাৱাৰ কাৰ হাততে আছে, প্ৰেচিডেণ্টৰ হাততে আছে। চ' তেওঁ কৰিব, চবকে ডিষ্ট্ৰিবিউট কৰি দিব, কাৰ্যকৰী শক্তি হ'ব এইটো। দুই নম্বৰ হ'লে লেজিছলেটিভ পাৱাৰ, তাৰমানে বিধায়িনী শক্তি, বিধায়িনী শক্তি। এই বিধায়িনী শক্তি মানে কি হ'ব, লেজিছলেটিভ পাৱাৰ, লেজিছলেটিভ পাৱাৰ, আইন প্ৰণয়নৰ শক্তি। আইন এখন হ'বলৈ হ'লে প্ৰেচিডেণ্ট নহ'লে হ'বনে, কোনোবা ক্ষেত্ৰত প্ৰেচিডেণ্ট নহ'লে আইন এখন হ'বনে, নহ'ব। কোনো কাৰণে এখন বিল আইনলৈ ৰূপান্তৰিত নহ'ব যেতিয়ালৈকে বিলখনৰ কি নহ'ব, প্ৰেচিডেণ্টে হস্তাক্ষৰ নকৰিব, প্ৰেচিডেণ্ট ছিগনেচাৰ বা প্ৰেচিডেণ্ট চাইন নোহোৱালৈকে সেই বিলখন কি নহ'ব, আইনলৈ ৰূপান্তৰিত নহ'ব। তেওঁ ইয়াত কি দিছে, লেজিছলেটত কি দিছে, তেওঁৰ দ্বাৰা মনোনীত লোকসভাৰ সদস্য দিছে, ৰাজ্যসভাৰ সদস্য দিছে, তেওঁলোকে সকলোৱে মিলি পেলাই ল বনাইছে, আৰু সেই লখন যেতিয়া, সেই লটো যেতিয়া প্ৰেচিডেণ্টৰ ওচৰলৈ আহিব, প্ৰেচিডেণ্টে ছিগনেচাৰ কৰিব, তেতিয়াহে সেই শক্তি কি হ'ব, সেই বিল কি হ'ব, আইনলৈ ৰূপান্তৰিত হ'ব, হ'বনে, লেজিছলেটিভ পাৱাৰ। কাৰোবাৰ ডাউট আছে নেকি লেজিছলেটিভ পাৱাৰ বা এক্সিকিউটিভ পাৱাৰত, নাই কাৰো পাৱাৰ, মানে কাৰো দিগদাৰ নাই। থাৰ্ডলে আমি যাওঁ, থাৰ্ডত আছে সৈন্য শক্তি, সৈন্য শক্তি, মিলিটেৰী পাৱাৰ, মিলিটেৰী পাৱাৰ। প্ৰেচিডেণ্ট ইজ দ্য সুপ্ৰিম কমাণ্ডাৰ অফ দ্য থ্ৰী ফ'ৰ্চেছ, এয়াৰ ফ'ৰ্চ, নেভি এণ্ড আৰ্মি। এই তিনিটা ফ'ৰ্চৰে তেওঁ সুপ্ৰিম কমাণ্ডাৰ হ'ব, দেশৰ মিলিটেৰী সৈন্যৰ, তেওঁ এই তিনিটা সৈন্যৰ, এই তিনি সৈন্যৰে তেওঁ কি হ'ব, প্ৰধান হয়। সৈন্য প্ৰধান কোন হয় বুলি ক'লে, কোনোবা ৰাষ্ট্ৰপতি হ'ব, দেখিছানে কিমান পাৱাৰ আছে প্ৰেচিডেণ্টৰ, মিলিটেৰী গোটেই পাৱাৰটো কাৰ হাতত আছে, সৈন্যৰ, এই গোটেই পাৱাৰটো হাতত আছে, প্ৰেচিডেণ্টৰ হাতত আছে। ইন দিছ কেপাচিটি, আৰু এই কেপাচিটিটোৰ কাৰণে তেওঁ, এইটো শক্তিৰ কাৰণে তেওঁ কি কৰিব পাৰে, তেওঁ কি কৰিব পাৰে, হেড, কাৰ হেড, এয়াৰফৰ্চৰ হেডক তেওঁ নিযুক্তি দিব পাৰে, ঠিক আছে, আৰ্মিৰ হেডক তেওঁ নিযুক্তি দিব পাৰে, আৰু নেভিৰ হেডক কোনে নিযুক্তি দিব পাৰে, তেওঁ নিযুক্তি দিব পাৰে। চ' এই এই তিনিটাৰে সুপ্ৰিম কমাণ্ডাৰ কোন হ'ব, প্ৰেচিডেণ্ট হ'ব। আৰু তেওঁ কি কৰিব পাৰে, ৱাৰ ডিক্লেয়াৰ কৰিব পাৰে, তেওঁ ৱাৰ ডিক্লেয়াৰ কৰিব পাৰে। এই ৱাৰ ডিক্লেয়াৰ কৰা শক্তি কাৰ আছে, ৱাৰ ডিক্লেয়াৰ কৰিব পাৰিব কোনে, ৱাৰ ডিক্লেয়াৰ কৰিব পৰা শক্তি কাৰ আছে, প্ৰেচিডেণ্টৰ আছে। প্ৰেচিডেণ্টে ৱাৰ ডিক্লেয়াৰ নকৰালৈকে কোনো এজন সৈন্যই, কোনো এটা সৈন্যই কৰিব নোৱাৰিব ৱাৰ বা ফায়াৰ কৰিব নোৱাৰিব। নেক্সট আছে তেওঁ কনক্লুড পিচ, তেওঁ পিচ, শান্তি, ঠিক আছে, শান্তিৰ ক্ষেত্ৰত, তেওঁ শান্তিৰে সমাপ্ত কৰাৰ ক্ষেত্ৰত বা যিকোনো এটা পৰিস্থিতি শান্তিৰে যদি সমাপ্ত কৰিব লগা হয়, ঠিক আছে, তেওঁ কি পাৰে, পিছৰ দ্বাৰা বস্তুটো সমাধান কৰিব পাৰে, ঠিক আছে। শ্ল' হৈছে নেকি, নহয় ন, সৈন্য শক্তি হৈ গ'ল, এয়াৰফৰ্চৰ শক্তি হওক, আৰ্মিৰ শক্তি হওক, নেভি শক্তি হওক, তেওঁ কি পাৰে, এইকেইটা কাম কৰিব পাৰে। তিনিটা আমাৰ শক্তি হ'লনে, তিনিটা শক্তি হ'লনে, অ'কে। চাৰি নম্বৰ পাৱাৰটো তেওঁ আহি যাব, ভেটো পাৱাৰ, চাৰি নম্বৰ পাৱাৰটো আহিব, ভেটো পাৱাৰ। মই যে অলপ আগত কৈছিলোঁ ভেটো পাৱাৰ বুলি এটা কথা, চ' চাৰি নম্বৰ তেওঁ পাৱাৰটো হ'ব ভেটো পাৱাৰ। ভেটো পাৱাৰ কি হ'ব আমি চাম, ভেটো পাৱাৰ, ভেটো মানে কিবা এটা বস্তুক ষ্টপ কৰাই দিয়া, ৰখাই দিয়া, ঠিক আছে, তাক ভেটো বুলি কয়।
প্রেসিডেন্টৰ হাতত প্রথম ভেটোটো হয়ে গেল এবসলিউট ভেটো, এবসলিউট ভেটো, ঠিক আছে। এক নম্বরে কি আছে, এবসলিউট ভেটো আছে, দিগদার কি ভেটো আছে, এবসলিউট ভেটো আছে। সেকেন্ডেরি আছে সাসপেন্সিভ ভেটো, সাসপেন্সিভ ভেটো পাওয়ার, আর তৃতীয়তে আছে তোর হাতত কি আছে, পকেট ভেটো, পকেট ভেটো, ঠিক আছে। প্রেসিডেন্টর এবসলিউট ভেটোর বিষয়ে আমি যদি বুঝবলে হয় এটা আমি উদাহরণ লব পারো। সেই উদাহরণটা ধরো এনেকা ধরনের, সাপোজ একটা পলিটিক্যাল পার্টি গভর্নমেন্ট রান করে আছে, পলিটিক্যাল পার্টি ধরে লোক আমার আগর পার্টি হল যে তেজখোৱা পার্টি, ঠিক আছে, আমার তেজখোৱা পার্টি, তেজখোৱা পার্টি গভর্নমেন্ট আহি গেল 2000 চনত বা 2020 চনত, এই কলেকে যাব 2025 চনলৈকে যাব, ঠিক আছে, 2025 চনলৈকে যাব। 2024ত তেওঁলোকৰ প্রেসিডেন্টৰ ইলেকশন হল, প্রেসিডেন্টৰ ইলেকশনত হওঁতে কি হলে এই তেজখোৱা পার্টির এজন মেম্বাৰ কি হল, রাষ্ট্রপতি হল, ঠিক আছে। এই 2024 চনত কি হল, তেজখোৱা পার্টির এজন মেম্বাৰ রাষ্ট্রপতি হল, তেওঁক কলেকে যাব 24, 25, 26, 27, 28 2028 চনলৈকে যাব তেওঁ, হয়নে। কিন্তু 25ত এই পার্টিটো চৰকাৰ খতম, যেতিয়াই 25ত পার্টিটো চৰকাৰ খতম, 26ৰ পৰা এটা নতুন পার্টি আহিব, 2026ৰ পৰা এটা নতুন পার্টি আহি গল, ধৰি ললো এইটো মৰিশালী পার্টি আহি গল, ঠিক আছে, ধৰি লওক এইটো মৰিশালী পার্টিৰ এটা চৰকাৰ আৰম্ভ হৈ গল 2026ৰ পৰা। ই কলৈকে যাব, 26, 27, 28, 29, 30, ই 30 চনলৈকে যাব, ই 2030 চনলৈ গুচি গল, ঠিক আছে। কিন্তু এই প্রেসিডেন্টজনটো চেঞ্জ হোৱা নাই, এই প্রেসিডেন্টজনে কি কৰিব, এইটো পার্টিয়ে বনোৱা, এইটো পার্টিয়ে যি রুল বনায় সেইবিলাক, মানে যিবিলাক বিল বনায় তেওঁ পাছবল দিবনে, তেওঁ প্রতিটো ক্ষেত্রতে ভেটো লগাব, হয় নাই। এই এবসলিউট ভেটো মানে হল কিবা এটা বস্তুক সম্পূর্ণ স্টপ কৰি দিয়া, এই পার্টিটোৱে বিল বনাব, এই প্রেসিডেন্টজনে স্টপ কৰিব, পার্টিটোৱে কব যে এইবার শিক্ষাৰ ক্ষেত্ৰত আমি 200 কোটি টাকা খৰচ কৰিম, স্টপ, এইবার আমি ছাগলী চোৰৰ ক্ষেত্ৰত ছমাহ ফাঁসি 10 বছৰ জেল দিম, স্টপ, মানে প্রতিটো ল, প্রতিটো আইন, প্রতিটো বিলতে তেওঁ স্টপ কৰি যাব, সেইটো হল তেওঁ এবসলিউট পাওয়ার, ঠিক আছে। আৰু এই সমস্যাটোৰ পৰা সমাধান পাবৰ কাৰণে বি আর আম্বেদকার, ঠিক আছে, বি আর আম্বেদকাৰ সংবিধান এখন, কোনো এখন, এখন কোনো মিনিষ্টাৰৰ সংবিধান নহয়, কোনোজন সাধাৰণ মানুহে লিখা সংবিধান নহয়, এখন এতিয়াৰ দিনৰ 5G যুগত লিখা সংবিধান নহয়, এখন সেই তেতিয়াৰ যুগত লিখা 1924তে লিখা এখন সংবিধান, যে যিখন সংবিধানত লিখা আছে যে এবসলিউট ভেটো যদি আমি এপ্লাই করো কি হবা, এই এবসলিউট ভেটোর দ্বারা কি হব, রখাই দিয়া হব, এটা বহু সমস্যা সম্মুখীন হল, ঠিক আছে। এই সমস্যা সম্মুখীন হলত কি করা হল, 42nd এমেন্ডমেন্ট করে পেলায় এই এবসলিউট ভেটোটকে সম্পূর্ণ এবসলিউট ভেটো লগাই দিয়া হল, তার মানে এই এবসলিউট ভেটো এতিয়া ভারতের রাষ্ট্রপতিয়ে প্রয়োগ করব নোৱাৰিব, কিয় নোৱাৰিব, মইতো এটা কলোৱে যে যেতিয়া সরকার চেঞ্জ হব, রাষ্ট্রপতি চেঞ্জ নহব পাৰে, সেই রাষ্ট্রপতিয়ে সেই মিনিষ্ট্রিয়ে বনোৱা প্রতিখন বিলত যদি রখাই রখাই যায়, দেশখনৰ উন্নয়ন হবনে, দেশখনৰ বিকাশ হবনে, দেশৰ ডেভেলপমেন্ট হবনে, কোনো কারণে নহব। সেইকাৰণে প্রেসিডেন্টৰ হাতৰ পৰা এই পাৱাৰটো মানে আঁতৰাই দিয়া হল। সো এতিয়া প্রেসিডেন্টে এবসলিউট ভেটো পাওয়ার এভেলেবল নে, এতিয়া প্রেসিডেন্টে এবসলিউট ভেটো পাওয়ার এপ্লাই কৰিব পাৰিবনে, কোনো কাৰণে নোৱাৰিব। নেক্সট আহিলে সাসপেন্সিভ ভেটো, সাসপেন্সিভ ভেটো কাক কয়, সাসপেন্সিভ ভেটো মানে হল যেতিয়া এখন সংসদৰ পৰা এখন বিল ৰাষ্ট্ৰপতিৰ হাতলৈ যাব, আৰু ৰাষ্ট্ৰপতিয়ে চাব যে বিলখন তেওঁ কিবা এটা ভাল পোৱা নাই, বিলখন তেওঁ অনুগ্ৰাহী হোৱা নাই, বিলখন তেওঁ কিবা এটা ভাল লগা নাই, তেওঁ আকৌ বিলখন ৰিটাৰ্ণ কৰি দিব পাৰে, ঠিক আছে, বিলখন সংসদলৈ আকৌ ৰিটাৰ্ণ কৰি দিব পাৰে, সংসদলৈ পঠাই পেলাই ক'ব পাৰে যে এই বিলখন এইখিনি এইখিনি শুধৰণি কৰক, এইখিনি এইখিনি মোৰ ভাল লগা নাই, এই পইণ্টকেইটা আঁতৰাই দিয়ক, এইকেইটা এড কৰক, তেওঁলোকে ক'ব পাৰে, কৈ পেলাই তেওঁ আকৌ সংসদলৈ ৰিটাৰ্ণ কৰি দিব পাৰে বিলখন। সেই ৰিটাৰ্ণ কৰি দিয়া বিলখন যদি আকৌ কোনো ধৰণৰ সংশোধন নকৰাকৈ বা সংশোধন কৰি বা নকৰিলেও, কৰিলেও নকৰিলেও যদি সংশোধন নকৰিলেও কৰিলেও যদি সেই বিলখন যদি আকৌ প্ৰেচিডেণ্টৰ ওচৰলৈ ঘূৰি আহে, প্ৰেচিডেণ্টে হস্তাক্ষৰ কৰিবলৈ বাধ্য, এইটো কি হয়, ছাসপেন্সিভ ভেটো হয়, ঠিক আছে। আমেৰিকাৰ সংবিধানত এটা এক্সট্ৰা ভেটো আছে, তাক কোৱা হয় কোৱালিফাইড ভেটো, কোৱালিফাইড ভেটো, কিন্তু আমাৰ ভাৰতৰ সংবিধানত নাই। কোৱালিফাইড ভেটো মানে হ'ল যেতিয়া ৰাষ্ট্ৰপতিয়ে তেওঁ বিলখন যেতিয়া সংসদলৈ পুনৰ বিচাৰৰ কাৰণে ঘূৰাই পঠিয়াব, তেতিয়া কিন্তু বিলখন 66% পাছ হৈ আহিব লাগিব,
প্রথমতে যেটা 50% পাস হয় বিলখন, কিন্তু সেকেন্ড বার যেটা এখন ঘুরা পঠিয়াব তেতিয়া 66% ভোটত পাস হব লাগিব। কিন্তু ভারতত সেটা কথা নাই, ভারতত যদি প্রথমে 50% পাস হয়ে আছে এটিও 50% পাস হয়ে আহিব পারিব, যদি তার সংশোধন করিলেও হব বা সংশোধন নকৰিলেও রাষ্ট্রপতি কি করব লাগিব এই হস্তাক্ষর করবলে তেও বাধ্য। ঠিক আছে, এইটাই হল আমার রাষ্ট্রপতি সাসপেন্সিভ ভেটো পাওয়ার। নেক্সট আহিলে পকেট ভেটো। পকেট ভেটোটো মানে এই পকেট ভেটোটো রাষ্ট্রপতি অল্প পাওয়ারফুল করে, কে করে মো কলো যে যেটা বিল এখন রাষ্ট্রপতি হাতলে আহিব, বিলখন যেটা রাষ্ট্রপতি হাতলে আহিব বিলখনত রাষ্ট্রপতি সহি করাটা বাধ্য হয়নে। কিন্তু পকেট ভেটো এপ্লাই করা মানে তো বিলখন জাপি কুচি পকেটত ভয় থাকবো পারে, তার মানে ভেটো মানে কি স্টপ করা, তো জেপত ভরায় ভেটো করব পারে, তার মানে তো স্টপ করে জেপত ভরায় থব পারে। কিন্তু সংবিধানের কোনো টাইম লিমিট নাই, যে সংবিধানত কোনো আমার টাইম লিমিট নাই যে রাষ্ট্রপতি কিমান দিনলৈকে নিজের লগত ভেটো মানে বিলখন রাখি থব পারিব কোনো কথা নাই। তেও ঘুরাই দিলে কিন্তু আকো যদি আহিলে সাইন কৰিবলৈ বাধ্য, তেও ঘুরাইও নিদি পেলায় তেও নিজের লগতে রাখি থব পারে বিলখন। ঠিক আছে, এইটো হল পকেট ভেটো। সো অ্যাবসলিউট ভেটো এতিয়া আমার সংবিধানত নাই, এতিয়া আমার ভারতের রাষ্ট্রপতিয়ে এটো এপ্লাই করব নোৱাৰে, তো হাতত পাওয়ার নাই। সাসপেন্সিভ ভেটো আর পকেট ভেটো বিষয়ে চর্চা আছে। ঠিক আছে, ভেটো পাওয়ার কারবার কিবা দিগদার, কোপা আনিছিলে ইউএসএ পা আনিছিলে, কি আনিছিলে ইমপিচমেন্ট ইউএসএ, কোপা আনিছিলে ইউএসএ সংবিধানৰ পৰা আনিছিল। আর রাষ্ট্রপতি পদ প্রেসিডেন্টৰ পদটো কোপা আনিছিলে বুলি কলো, প্রেসিডেন্টৰ পদটো আনিছিলে ইউকেৰ পৰা আনিছিলে। হল পার্ট ফোরলে গুছি না যাবা, যত কোয়েশন সুদিব লাগে তার সোধা। মো কম কম যেতিয়া আর্টিকল 350 টু লাগিব, যেতিয়া আর্টিকল 350 টু লাগিব তেতিয়া অটোমেটিক্যালি 358 লাগি যাব। আর কাবা সুদিব লাগি আছে এই টপিকৰ ওপৰ?